ধর্ম সংক্রান্তীয় আজ আমি জওহর নবোদয় বিদ্যালয়ের ষষ্ঠ শ্রেণীর নামভর্তির সেবা প্রবেশ পরীক্ষার গণিতর দুটামান প্রশ্ন দিব লিখছো ভগ্নাংশ যেটু অধ্যায় ভগ্নাংশ অধ্যায়ের আমার এই প্রশ্ন 2000 সনত অহা। তোমালোকে যদি আমার চ্যানেল প্রিজম ক্লাসেস পাঠশালা সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করবা, ভাল লাগিলে ভিডিওটি শেয়ার করবা আর তোমালোকের মতামত কমেন্টের বাবে জানাবা। আমি আমার প্রশ্নোত্তর আরম্ভ করো। 2000 সনত অহা তলৰ কোনটো ভগ্নাংশ অধক্ৰমত প্ৰকাশ কৰা হৈছে? গতিকে অধক্ৰম আৰু ঊৰ্ধক্ৰম, অধক্ৰম মানে কি ডাঙৰৰ পৰা সৰু, অধ বুলি ক'লে কি হয় তলৰ ফালে আহিব, গতিকে ডাঙৰৰ পৰা কি হৈ যায় কমি কমি সৰুলৈকে আহিব লাগিব, সৰুলৈকে থাকিব লাগিব। গতিকে অধক্ৰমত কোনটো ইয়াতে হৈছে, আমাক চাৰিটা অপচন দিয়া আছে, চাৰিটা অপচনৰ এতিয়া আমি গোটেইকেইটাত এটা কথা মন কৰিছো, ইয়াতে গোটেইকেইটাত কি হৈছে তার লগ টু সবতে একে আছে, উত্তর আছে সবতে লগ টু একে আছে, যদি ভগ্নাংশ তার লগ টু একে থাকে, হয়তো যদি বেলেগ বেলেগ হয়, হয়তো যদি ডাঙর হয় এটা ভগ্নাংশ কি হয়ে যায় সরু হয়, লগ টু ডাঙর হলে ভগ্নাংশটি সরু হয়ে যায়, আর লগ সরি লগ হয়তো ডাঙর হলে ভগ্নাংশটি সরু হয়ে যায়। যে ইয়াতে 17/25 মানে আমার হরণ করা সংখ্যাটো যদি ডাঙর হয়ে যায়, সংখ্যা আলটিমেট সংখ্যাটো কি হয়ে যায় সরু হয়ে যায়, গতিকে এইটো আমার কি হল এইটো ডাঙর হল এইটো সরু হল, কিন্তু আমার এইটো ঠিকই আছে ডাঙর সরু, কিন্তু এইটো আর কি হয়েছে হরটো আর সরু হয়েছে, হরটো সরু মানে ইয়াতকে এইটো ডাঙর, গতিকে আমার এইটো নহব, মিলা নয়, আমার কি হয়েছে সরু ডাঙর আর সরু, গতিকে উল্টা পুল্টা হয়েছে, তেনেকে নহব। আমি নেক্সটটো চাও, নেক্সটটো কি হয়েছে 13 আছে, 13তকে 19টো ডাঙর, যদি 13তকে 19টো ডাঙর আমার হরটো ডাঙর হয়েছে, হরটো ডাঙর হয়েছে মানে আমার এইটো সরু, দেখা পাইছো ক্রমান্বয়ে হরটো ডাঙর হয়ে গৈছে, গতিকে ক্রমান্বয়ে যদি হরটো ডাঙর হয়ে যায় তার মানে আমি কব পারো ক্রমান্বয়ে এই ভগ্নাংশ কেটা কি হয়ে গৈছে সরু হয়ে গৈছে, নিশ্চয় বুঝি পাইছা। এইটো কি 17/13, 17/19, 17/25, 17/27, ইয়াতে কি হয়ে আছে হরটো সরু হয়ে গৈ আছে, সরি ডাঙর হয়ে গৈ আছে, হরটো ক্রমান্বয়ে কি হয়ে আছে ডাঙর হয়ে গৈছে, হরটো ডাঙর হওয়া মানে আলটিমেট ভগ্নাংশ কেটা কি হয়ে আছে সরু হয়ে আছে, এনেকুৱা হৈছে, এইটোতকে এইটো বেছি সরু, এইটোতকে এইটো বেছি সরু, এইটোতকে বেছি সরু, কথাটো মন কৰিবা, আমি যেহেতু ভাগ কৰিছো, ভাগ কৰা মানে ডাঙর সংখ্যাৰে ভাগ কৰিলে আমাৰ সংখ্যাটো কি হৈ যায় সরু হয়ে যায়, আর ডাঙর সংখ্যাটি বড়াই থাকো, যদি হরটো ডাঙর করে থাকো সিমানে কি হব ভগ্নাংশটো সরু হয়ে গৈ থাকিব, নিশ্চয় বুঝি পাইছা, এই কথাটো মন করব, গতিকে আমার অপশন কোনটো হব 2 নম্বর অপশনটো হব। 2000 সনত অহা আর একটা প্রশ্ন চোৱা, 5/17, 9/17, 8/17 আর 10/17 ভগ্নাংশ কেইটা ঊর্ধ্বক্রমত সজোৱা, ঊর্ধ্ব মানে সরুর পৰা ডাঙর লৈ আমি সজাব লাগে, কোনফালে সরুর পৰা ডাঙর, আগতে সরু লিখিব লাগিব, এটা আটাইকেইটাতে আমি এটা কথা মন কৰিছো, হৰ কেইটা সবতে একে 17 আছে, যদি হৰ কেইটা একে হয়, যদি হৰ কেইটা একে হয় আমাৰ কি আছে 5/ এইটো 17 আছে, এইটো তাৰপিছত এনেকে হৰ কেইটা একে হলে বা এইটো কি হৈছে 9/17, 8/17 আৰু 10/17, হরকেইটা একে, গতিকে লগটো যিটো কি হব আটাইতকৈ সরু হব সেইটোৱে সরু ভগ্নাংশ হব, কারণ আমি এটা বস্তু যদি চোৱা, এটা বস্তুক আমি যদি 17 ভাগ করো, 17 ভাগ করে 5 ভাগ ললে, আমি ইয়াতে 17 ভাগ মানে বাৰু 17 ভাগ করে আমি যদি 5 ভাগ লওঁ যিটো হব, 17 ভাগ করে 9 ভাগ লওঁটো তাতকে ডাঙর হব, তার মানে আমার যদি হরকেইটা একে থাকে মন করিবা লগটোর আটাইতকৈ যেটা সরু সংখ্যা থাকিব সেইটোৱে আটাইতকৈ কি হব সরু
ভগ্নাংশ হব। গতিকে এইকেইটাৰ ভিতৰত আটাইতকৈ সৰু লব কোনটো? ফাইভ টু। গতিকে প্ৰথমটো হব আমাক কি কৰিব দিছে, ঊৰ্ধক্ৰমত, ঊৰ্ধ মানে সৰুৰ পৰা ডাঙৰ। গতিকে আমি আটাইতকৈ সৰুটো লিখিম ফাইভ বাই সেভেন্টিন, আটাইতকৈ সৰু ফাইভ আছে, গতিকে ফাইভ বাই সেভেন্টিনটো আটাইতকৈ সৰু। তাৰপিছত আমি এইটো লিখিলো, তাৰপিছত ফাইভতকে ডাঙৰটো কোনটো, এইট বাই সেভেন্টিন, ফাইভতকে এইট ডাঙৰ, গতিকে এইট বাই সেভেন্টিনটো তাতকে ডাঙৰ। তাতকে ডাঙৰ কোনটো, নাইন বাই সেভেন্টিন, কাৰণ এইটতকে ডাঙৰ কি, নাইন, গতিকে থকা আমাৰ ইয়াৰ ভিতৰত, গতিকে নাইন বাই সেভেন্টিনটো ডাঙৰ। তাৰপিছত আমাৰ টেন বাই সেভেন্টিন, গতিকে এই কথাটো মন কৰিব, আমাৰ হৰ একে দিলে, যদি হৰ একে দিয়ে আটাইতকৈ সৰু লবটোৱে, লব যিটো, লব যিটো ভগ্নাংশ আটাইতকৈ সৰু লব থাকিব সেইটোৱে আটাইতকৈ সৰু ভগ্নাংশ। আৰু যদি কি দিয়ে, আমি আগৰ সেইটোত আমি কোৱেশ্যনটোত কি পালো, হৰ লব কেইটা যদি একে দিয়ে, লব কেইটা একে দিলে, আমাৰ লব যদি একে দিছে এনেকে সেভেন্টিন বাই কিবা আছে টেন বা সেভেন্টিন বাই টুৱেণ্টি, তেতিয়া লব যদি একে থাকে তেতিয়া আমাৰ কি হব, যিটো ভগ্নাংশৰ হৰটো ডাঙৰ সেই ভগ্নাংশটো আটাইতকৈ সৰু, যিটো ভগ্নাংশৰ হৰটো ডাঙৰ সেইটো ভগ্নাংশ আটাইতকৈ সৰু। এই কথাটো ভালকে তোমালোকে মন কৰিব। ঊনৈশশ পঁচানব্বৈ চনত অহা আন এটা প্ৰশ্নোত্তৰ চাবা, এক সমষ্টি তিনি ভাগৰ দুই পূৰণ, এক সমষ্টি পাঁচ ভাগৰ তিনি, এইটো পূৰণ কৰিব লাগে। গতিকে কিছুমানে এইটো এইটো ভুল নকৰিবা, এনেকে কিছুমানে এইটো পূৰণ কৰি দিব পাৰে, তিনি পূৰণ এক সমষ্টি পাঁচ ভাগৰ তিনি, এক এক গুণ এক, আৰু এইটো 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 কেঞ্চেল কৰি তাৰপিছত দুই পাঁচ, এক সমষ্টি পাঁচ ভাগত দুই। গতিকে এইটো এনেকে কৰা যদি এইটো কি হব, ভুল হব, কাৰণ আমি কি কৰিব লাগে, আমি এইটো যি দুটা অখণ্ড সংখ্যা আছে অখণ্ড সংখ্যা পূৰণ কৰি তাৰপিছত এইখিনি পূৰণ কৰিলে নহব, আমি কেনেকে কৰিব লাগিব, এইটো ওৱান, কাৰণ এইটো তোমালোকৰ এটা মনত আহিব পাৰে এনেকে কৰিব লাগে বুলি। গতিকে এই কথাটো ভালকে মন কৰিবা, ইনটু থ্ৰী বাই ফাইভ। গতিকে এতিয়া এইটো আমি কি কৰিম, এইটো মিশ্ৰ ভগ্নাংশ আছে, আমি অপ্ৰকৃত ভগ্নাংশলৈ পৰিৱৰ্তিত কৰিম, গতিকে তিনি, তিনি এগুণ তিনি দুই পাঁচ পূৰণ, পাঁচে গুণ পাঁচে তিনি আঠ, গতিকে এইটো পাঁচ এইটো পাঁচ কেঞ্চেল যাব, গতিকে কিমান হব, তিনি ভাগৰ আঠ, তিনি ভাগৰ আঠটোক আমি কেনেকে পাম, আঠক যদি তিনিৰে হৰণ কৰোঁ কিমান পাৰ যাব, তিনি দুগুণ ছয়, বাকী থাকিল দুই, গতিকে কিমান হব, দুই সমষ্টি তিনি ভাগৰ দুই, গতিকে দুই সমষ্টি তিনি ভাগৰ দুই মানে আমাৰ এনচাৰ হব কোনটো, এইটো প্ৰথমটো হব এনচাৰ আমাৰ। নাইনটিন নাইনটি ওৱানত অহা আন এটা প্ৰশ্নটো চাবা, তলৰ কোনটো ভগ্নাংশ আৰু ভগ্নাংশ আন তিনিটা ভগ্নাংশৰ সমান নহয়। এতিয়া কি কি দিয়া আছে, ফ'ৰ বাই ফাইভ এইটো দিয়া আছে, তাৰপিছত আমাক দিয়া আছে নাইন বাই ফিফটিন দিয়া আছে, থ্ৰী বাই ফাইভ দিয়া আছে, আৰু ছিক্স বাই টেন দিয়া আছে। তাৰমানে ইয়াৰ পৰা আমি কোনটো কোনটো ভগ্নাংশ বাকীকেইটাৰ ভগ্নাংশৰ লগত সমান নহয় আমি এইটো উলিয়াব লাগে। আমি কি কৰিম, এনেকুৱা ক্ষেত্ৰত আমি কি কৰিব চাম, এনেকুৱা যদি প্ৰশ্ন আহে আমি ভগ্নাংশবোৰ লঘিষ্ঠ আকাৰত উলিয়াব চাম। গতিকে লঘিষ্ঠ আকাৰত যদি ভগ্নাংশ এটা উলিয়াব লাগে বা লঘিষ্ঠ আকাৰলৈ পৰিৱৰ্তিত কৰিব লাগে ভগ্নাংশটো, আমি কি কৰিম, এইটো হৰণ কৰিম, এইটো আমি লঘিষ্ঠ কৰিব পাৰোঁনে, আমি খাটা কাটি লঘিষ্ঠ আকাৰ মানে আমি খাটা কাটি কৰি ইমান সৰু কৰিব পাৰোঁ, গতিকে এইটো আমি খাটা কাটি কৰিব পাৰোঁনে, দুইৰে এইটোক যায় চাৰিক পাঁচক নাযায়, গতিকে ইয়াতকৈ সৰু নহয়, এইটোক আমি পাৰোঁ তিনিৰে তিনি তিনি গুণ ন তিনি পাঁচ গুণ পোন্ধৰ, তাৰমানে এইটো আমাৰ কিমান হ'ল থ্ৰী বাই ফাইভ, এইটো আৰু কাটা কাটি কৰিব নোৱাৰি। এইটো যদি আমি চাওঁ তিনিৰে চৰি দুইৰে তিনিবাৰ দুইৰে পাঁচ, গতিকে থ্ৰী বাই ফাইভ। এতিয়া আমি কি দেখা পালোঁ, নাইন বাই ফিফটিনটোও থ্ৰী বাই ফাইভ, থ্ৰী বাই ফাইভটো আছে এইটো, আৰু ছিক্স বাই টেন মানেও থ্ৰী বাই ফাইভ, তাৰমানে এই তিনিওটা ভগ্নাংশই কি সমান, কোনটো সমান নহয়, ফ'ৰ বাই ফাইভটো সমান নহয়, গতিকে আমাৰ এনচাৰটো কোনটো হব এইটো। গতিকে তোমালোকে কি কৰিবা, লঘিষ্ঠ আকাৰলৈ পৰিৱৰ্তিত কৰিবা ভগ্নাংশবোৰ, যদি তোমালোকক এনেকুৱা প্ৰশ্ন দিয়ে যে
কোনটো ভগ্নাংশ বেলেগ বা সমান নোহোৱা বা সমান আটাইকেইটা আমাৰ হৈয়ে সেই সমান নোহোৱাটো উলিয়াবলৈ আমি এনেকে উলিয়াম। 1991ত আন এটা প্ৰশ্নটো চাবা, 12 প্লাছ এইটো এটা বক্স আছে বাই 6 খালী ঠাই আছে ইজ ইকুৱেল টু 13 1 বাই 6 তেৰ সমষ্টি স্বয়ংভাৱৰ এক উক্তিটোৰ সত্যতা প্ৰমাণ কৰিবলৈ এই বক্সত বাকচটোত কোনটো সংখ্যা লিখিব লাগিব আমি সেইটো উলিয়াব লাগে। এতিয়া আমি এইটো কেনেকৈ উলিয়াম, 12 প্লাছ এইটো বাই 6 ইকুৱেল টু 13 1 বাই 6 তেৰ সমষ্টি স্বয়ংভাৱৰ এক। আমি তেৰ সমষ্টি স্বয়ংভাৱৰ একটো কি বুলি লিখিব পাৰো, 12 যোগ তেৰ সমষ্টি মানে 12 যোগ এক সমষ্টি স্বয়ংভাৱৰ এক বুলি আমি লিখিব পাৰো। আৰু নিশ্চয় এইটো বুজি পাইছা আমি তেৰটো কি বুলি ভাবিব পাৰো, 12 যোগ এক, গতিকে তেৰটোক আমি ভাঙিছো 12 যোগ এক সমষ্টি স্বয়ংভাৱৰ এক, 12 একে 13 এইটো কৰো। এতিয়া আমি এই যিটো 12 আছে এই 12টো আৰু এইফালৰ 12টো আমি কেনচেল কৰিছো, গতিকে আমি এতিয়া ইয়াতে লিখিব পাৰিম 6 ইজ ইকুৱেল টু এক সমষ্টি স্বয়ংভাৱৰ এক, গতিকে এক সমষ্টি স্বয়ংভাৱৰ এক মানে আমি এইটো কেনেকে কৰিব পাৰিম, 6 আমি যদি অপ্ৰকৃত ভগ্নাংশলৈ পৰিৱৰ্তিত কৰো 6 × 6 = 7, গতিকে এইটো 6 আৰু এইটো 6 যদি কেনচেল কৰা হয় কেনচেল কৰিলে আমাৰ কি হব, আমাৰ এই বাকচত কি থাকিব, 7 বহুৱাব লাগিব, আমি বাকচত মানে আমাৰ 2 নম্বৰ অপশ্যনটো হব লাগিব। নিশ্চয় বুজি পাইছা এইটো, আৰু তোমালোকে বেলেগকে কৰিব পাৰিবা। মই আৰু এটা দিছো পদ্ধতি অৰ তোমালোকে যদি এইটো এইটো হ'ব পাৰা বা এইটো বেছি সহজ হ'ব বা আন এটা পদ্ধতিও তোমালোকে অৱলম্বন কৰিব পাৰিবা। চোৱা আমাৰ আছে 12 যোগ 6 ইজ ইকুৱেল টু 13 1 বাই 6, গতিকে এইটো আমি বক্সটো বাই 6 লিখিছো 13 মাইনাস 13 সমষ্টি স্বয়ংভাৱৰ এক, এইটো ইফালে গলে কি হব, বিয়োগ হব, বিয়োগ 12 হল। তাৰপিছত এইটো আমি লিখিছো কিমান, 6 13 6 গুণ 78 79 বিয়োগ 12 হল। তাৰপিছত আমি লসাগু লৈছো, এই দুটাৰ লসাগু কি হব, 6 আৰু 6 দিয়ে হৰণ কৰিলে একবাৰ যাব, গতিকে 1 × 79 গতিকে 79 বিয়োগ ইয়াতে এক আছে তলত 12 তলত এক মানে একেৰে 6 হৰণ কৰিলে 6 বাৰ যাব 12 × 12 12 × 6 = 72, গতিকে কি হব, 7 6 তাৰমানে এইটো আমি পালো, এইটো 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 কেনচেল হলে কি হব, খালী ঠাই 7 হব। গতিকে তোমালোকে যিকোনো এটা পদ্ধতিৰে কৰিব পাৰা, মই ভাবো এইটো পদ্ধতিৰে কৰিলে তোমালোকৰ বেছি সোনকালে হব, কিন্তু এই কথাটো মন কৰিব লাগিব, 13 সমষ্টি স্বয়ংভাৱৰ একক ভাঙিলে 12 যোগ এক সমষ্টি স্বয়ংভাৱৰ এক যে হব সেইটো ভালকে তোমালোকে চাব লাগিব। নিশ্চয় বুজি পাইছা, আজিলৈ আমি ইমানতে সামৰিছো, ধন্যবাদ।